নমস্কাৰ প্ৰিয় দৰ্শকবৃন্দ, আজি আমি ইতিহাসৰ এটা পাঠ্যবিষয়ৰ ওপৰত আলোচনা কৰিম। পাঠ্যবিষয়টো হৈছে সোর্সেস অফ এনশিয়েন্ট ইণ্ডিয়ান হিষ্ট্ৰী, অৰ্থাৎ প্ৰাচীন ভাৰতৰ ইতিহাসৰ সমলসমূহ। এতিয়া সমল মানেনো কি? সমল বুলিলে আমি কি বুজো? সমল হৈছে কোনো এটা বস্তু যেতিয়া আমি অধ্যয়ন কৰিবলৈ লওঁ, সেই বস্তুটো অধ্যয়ন কৰিবলৈ যিবিলাক ডাটা অৰ্থাৎ তথ্যই আমাক সহায় কৰে, সেই তথ্যবিলাককে আমি সমল হিচাপে বিবেচনা কৰিব পাৰোঁ। এতিয়া প্ৰাচীন ইতিহাসৰ সমলসমূহ কি কি আছিল প্ৰাচীন ভাৰতৰ, সেই সমলসমূহক আমি সাধাৰণতে দুটা ভাগত ভাগ কৰিব পাৰোঁ। প্ৰথমটো হৈছে লিটাৰী চোৰ্চেছ, অৰ্থাৎ সাহিত্যগত সমল, আৰু দ্বিতীয়টো হৈছে আৰ্কিঅ'লজিকেল চোৰ্চেছ। এতিয়া লিটাৰী চোৰ্চেছ হ'ল অৰ্থাৎ সাহিত্যগত সমল, আৰু আৰ্কিঅ'লজিকেল চোৰ্চেছ হৈছে প্ৰত্নতাত্ত্বিক সমল বা পুৰাতাত্ত্বিক সমল। এতিয়া লিটাৰী চোৰ্চেছৰ আকৌ দুটা ভাগত ভাগ কৰিব পাৰোঁ আমি। প্ৰথমটো হৈছে ইণ্ডিজিনিয়াছ লিটাৰেচাৰ, অৰ্থাৎ স্থানীয় সাহিত্য, আৰু দ্বিতীয়টো হৈছে ফৰেন লিটাৰেচাৰ। এতিয়া ইণ্ডিজিনিয়াছ লিটাৰেচাৰ সেইবিলাক সাহিত্যগত সমল যিবিলাক আমাৰ ভাৰতত স্থানীয়ভাৱে উপলব্ধ, আৰু ফৰেন লিটাৰেচাৰ হৈছে যিবিলাক বৈদেশিক সমল। এতিয়া ইণ্ডিজিনিয়াছ লিটাৰেচাৰক আকৌ আমি দুটা ভাগত ভাগ কৰিব পাৰোঁ। প্ৰথমটো হৈছে ৰিলিজিয়াছ লিটাৰেচাৰ, অৰ্থাৎ ধৰ্মীয় সাহিত্য, আৰু ছেকেণ্ডটো হৈছে ছেকুলাৰ লিটাৰেচাৰ, অৰ্থাৎ ধৰ্ম নিৰপেক্ষ সাহিত্যগত সমল। এতিয়া আমি প্ৰথমতে ৰিলিজিয়াছ লিটাৰেচাৰখিনিৰ বিষয়ে আলোচনা কৰি ল'ম। ৰিলিজিয়াছ লিটাৰেচাৰ প্ৰথমতে আহে আমাৰ বেদকেইখন। বেদ আমাৰ চাৰিখন আছে। তাৰপিছত আহে আমাৰ উপনিষদৰখিনি, তাৰপিছত পুৰাণ, ইপিক্স, আৰু আদাৰ ধৰ্মশাস্ত্ৰ যিবিলাক আছে আমাৰ সেইবিলাক। তাৰপিছত আহিব আকৌ বুদ্ধিষ্ট টেক্সেছ। বুদ্ধিষ্ট টেক্সেছৰো আকৌ দীপভংশ, মহাভংশ আৰু বহুত আছে বুদ্ধিষ্ট টেক্সছ, সেই গোটেইবিলাক। তাৰপিছত জৈন টেক্সবিলাক, জৈন ধৰ্মৰ যিবিলাক ধৰ্ম সংক্ৰান্তীয় টেক্স, সেই টেক্সবিলাক। তাৰ ভিতৰত উল্লেখযোগ্য কল্পসূত্ৰ, ভাগৱতী সূত্ৰ, এইবিলাক। এতিয়া বেদবিলাকে, বেদ চাৰিখনে আমাক কি ইনফৰ্মেশ্যন দিয়ে ইতিহাস, মানে ভাৰতৰ প্ৰাচীন ইতিহাস সম্পৰ্কে? বেদৰ পৰা আমি সেই সময়ৰ ছ'চিঅ' পলিটিকেল, ৰিলিজিয়াছ এই কথাবোৰ আমি গম পাব পাৰোঁ। তাৰপিছত উপনিষদ কিখনৰ পৰা, উপনিষদৰ পৰা আমি কি গম পাওঁ? উপনিষদৰ পৰা আমি আমাৰ যিসকল এনচেষ্টৰ আছিল, সেই এনচেষ্টৰ্ছবিলাকৰ দাৰ্শনিক ভাৱ চিন্তা এইবিলাক গম পাব পাৰোঁ। তাৰপিছত আহিলে পুৰাণবিলাক, পুৰাণ আমাৰ 18খন পুৰাণ আছে, সেই পুৰাণবিলাকৰ পৰা আমি আমাৰ পুৰণি যিবিলাক ৰজাৰ বংশৰ তালিকা, সেই ৰজাৰ বংশৰ তালিকাবিলাক আমি পাওঁ। তাৰপিছত আহিলে ইপিক্স, অৰ্থাৎ মহাকাব্য। মহাকাব্য হ'ল আমাৰ দুখন, ৰামায়ণ আৰু মহাভাৰত। ৰামায়ণ আৰু মহাভাৰতৰ পৰা আমি পোষ্ট বেদ পিৰিয়ডৰ যিখিনি ছ'চিঅ' পলিটিকেল ইকনমিক পৰিস্থিতি, সেই কথাখিনি আমি ইপিক্সৰ পৰা, অৰ্থাৎ মহাকাব্যকেইখনৰ পৰা গম পাওঁ। তাৰপিছত আদাৰ ধৰ্মশাস্ত্ৰ, অৰ্থাৎ ইয়াৰ বাহিৰেও আৰু বেলেগ বেলেগ বহুত ধৰ্মশাস্ত্ৰ আছে যিবিলাকৰ পৰা আমি পুৰণি ভাৰতৰ ধৰ্মীয় সংক্ৰান্তীয় হওক বা ছ'চিঅ' ৰিলিজিয়াছ যিকোনো বিষয়ৰ কথা আমি গম পাব পাৰোঁ। তাৰপাছত আহিলে আমাৰ বুদ্ধিষ্ট টেক্সছ। বুদ্ধিষ্ট টেক্সছবিলাকৰ পৰাও আমি সেই সময়ৰ বুদ্ধ ধৰ্মীয় সংক্ৰান্ত খবৰবিলাকেই বা ইনফৰ্মেশ্যনবিলাকেই নাপাওঁ। সেই সময়ৰ ভাৰতৰ ছ'চিয়েল কণ্ডিশ্যন কেনেকুৱা আছিলে, ৰিলিজিয়াছ কণ্ডিশ্যন কেনেকুৱা আছিলে, পলিটিকেল কণ্ডিশ্যন কেনেকুৱা আছিলে, এই আটাই কথাবিলাক আমি গম পাব পাৰোঁ। তাৰপিছত জৈন ধৰ্মৰ যিবিলাক টেক্সছ, জৈন ধৰ্মৰ টেক্সৰ পৰাও আমি তেনেকেই ভাৰতীয়ৰ ছ'চিঅ' ইকনমিক পৰিস্থিতিবিলাক গম পাব পাৰোঁ। তাৰ ভিতৰত আমাৰ ভাগৱতী সূত্ৰখন, ভাগৱতী সূত্ৰখন এখন ইম্পৰ্টেণ্ট জৈন টেক্স। তাৰ পৰা আমি প্ৰাচীন ভাৰতৰ যি 1600 মহাজনপদ আছিল, সেই 1600 মহাজনপদৰ বিষয়ে গম পাব পাৰোঁ। অৰ্থাৎ আমি এই ৰিলিজিয়াছ টেক্সটবিলাকৰ পৰা, ৰিলিজিয়াছ লিটাৰেচাৰবিলাকৰ পৰা অকল যে ধৰ্মীয় সংক্ৰান্ত খবৰেই পাইছোঁ প্ৰাচীন ভাৰতৰ, তেনে নহয়। আমি ভাৰতৰ ছ'চিঅ' ৰিলিজিয়াছ ইকনমিক আদি পৰিস্থিতিৰ বিষয়ে, সকলোখিনি পৰিস্থিতিৰ বিষয়ে আমি গম পাব পাৰোঁ। আমি ইতিমধ্যে ৰিলিজিয়াছ লিটাৰেচাৰখিনিৰ বিষয়ে আলোচনা কৰিলোঁ। তাৰপিছত আমি আলোচনা কৰিবলৈ ওলাইছোঁ ছেকুলাৰ লিটাৰেচাৰ, অৰ্থাৎ ৰিলিজিয়াছ লিটাৰেচাৰখিনিৰ বাহিৰেও কিছুমান ধৰ্ম নিৰপেক্ষ সাহিত্য
প্ৰাচীন ভাৰতত উপলব্ধ আছিল। সেই প্ৰাচীন ভাৰতৰ যিবিলাক ধৰ্মনিৰপেক্ষ সাহিত্য, সেই সাহিত্যবিলাকৰো কেইবাটাও ভাগ আছে। আমি প্ৰথমতে ব্যক্তিগত যিবিলাক সাহিত্য প্ৰস্তুত কৰা হৈছিল সেইখিনিকে আলোচনা কৰি ল'ম। পাণিনি অষ্টাধ্যায়ী আছে, পতঞ্জলীৰ মহাভাষ্যখন আমি ল'ব পাৰোঁ, কৌটিল্য অৰ্থশাস্ত্ৰ, কালিদাসৰ আছে অভিজ্ঞানম শকুন্তলম, ৰঘুবংশ, কুমাৰ সম্ভৱ, মালবিকা অগ্নিমিত্ৰম, বিশাখাদত্তৰ আছে মুদ্ৰাৰাক্ষস বা দেৱী চন্দ্ৰগুপ্তম, এইবিলাক হৈছে প্ৰাচীন ভাৰতৰ চেকুলাৰ লিটাৰেচাৰ। এইবিলাক কোনো ধৰ্মীয় সংক্ৰান্তীয় সাহিত্য নহয়। ধৰক কালিদাসৰ যিখিনি সাহিত্যগত সমল, সেই সমলখিনি আমি দেখিছোঁ যে বহুখিনি উপন্যাস, নাটক, এইবিলাক এইবিলাক অধ্যয়নৰ পৰা আমি সেই সময়ৰ ছ'চিঅ' ৰিলিজিয়াছ ইকনমি অৰ্থশাস্ত্ৰখন, কৌটিল্য অৰ্থশাস্ত্ৰৰ পৰা আমি সেইখন প্ৰাচীন ভাৰতৰ এখন সাংঘাতিক ইকনমি গ্ৰন্থ হিচাপে পৰিচিত হৈছে। গতিকে সেই সময়ৰ অৰ্থনীতি, ৰাজনৈতিক অৱস্থা কেনেকুৱা আছিল আমি এই ধৰ্মীয় নিৰপেক্ষ সাহিত্যবিলাকৰ পৰা জানিব পাৰোঁ। এই ব্যক্তিগত যিবিলাক সাহিত্যগত সমল, তাৰ উপৰিও আমাৰ আৰু কিছুমান সাহিত্যগত সমল আছে। ধৰক বিজ্ঞানভিত্তিক কিছুমান সাহিত্যগত সমল উপলব্ধ আছে, বায়'গ্ৰাফিকেল ৰাইটিং আছে, বা লোকেল হিষ্ট্ৰী কিছুমান আছে, আৰু সংগম লিটাৰেচাৰখিনিও সেই সময়ৰ সাহিত্যৰ ভিতৰত সোমায়। এতিয়া আমি এই সকলোবিলাক ইয়াৰ পাছত আলোচনালৈ আগবাঢ়িছোঁ। এতিয়া আহোঁ আমি চাইণ্টিফিক লিটাৰেচাৰ, অৰ্থাৎ বিজ্ঞানভিত্তিক যিবিলাক সাহিত্য প্ৰস্তুত কৰা হৈছিল সেইবিলাকৰ বিষয়ে আলোচনা কৰিম। প্ৰথমতে আহে আমাৰ বৰাহমিহিৰৰ পঞ্চ সিদ্ধান্তখনৰ কথা, তাৰপিছত আহে আৰ্যভট্টৰ আৰ্যভট্টীয়া বা দশক গণতিকা সূত্ৰ। আৰ্যভট্ট সেই সময়ৰ এজন বিখ্যাত গণিতজ্ঞ আৰু জ্যোতিষ বিজ্ঞানী আছিল। তাৰপিছত চৰকৰ চৰক সংহিতা, চৰকৰ চৰক সংহিতাখন হৈছে চিকিৎসা বিজ্ঞানৰ ওপৰত, অৰ্থাৎ সেই সময়ত এইবিলাক বিষয়ৰ ওপৰতো সাহিত্য প্ৰস্তুত কৰা হৈছিল। যে অকল সেই সময় আমি ছ'চিঅ' ৰিলিজিয়াছ এই কথাবিলাকেই গম পাওঁ তেনেকুৱা কথা নহয়। এতিয়া এইবিলাকৰ পৰা আমি সেই সময়ৰ বিজ্ঞানৰ অৱস্থা কেনেকুৱা আছিল সেই কথাবিলাকো আমি গম পাব পাৰোঁ। তাৰপিছত আহিলে বায়'গ্ৰাফিকেল ৰাইটিংছ। বায়'গ্ৰাফিকেল ৰাইটিংছবিলাক সাধাৰণতে কোনো এজন ৰজাৰ পৃষ্ঠপোষকতাত লিখা হৈছিল। এতিয়া সেই সময়ৰ বানভট্টই প্ৰস্তুত কৰিছিল হৰ্ষচৰিতখন, অৰ্থাৎ ৰজা হৰ্ষবৰ্ধনৰ জীৱনৰ ওপৰত তেওঁ হৰ্ষচৰিতখন প্ৰস্তুত কৰিছিল, বা বিলহনৰ বিক্ৰমাদেৱৰ চৰিতখন। ৰজা বিক্ৰমাদিত্যৰ বিলহন আছিল এজন কোৰ্ট পয়েট, আৰু তেওঁ ৰজা বিক্ৰমাদিত্যৰ ওপৰত এখন যিখন বায়'গ্ৰাফী প্ৰস্তুত কৰিছিল সেইখনেই হৈছে বিক্ৰমাদিত্য দেৱচৰিত। এতিয়া সেই বানভট্টৰ হৰ্ষচৰিতখন বা বিক্ৰমাদেৱচৰিত, এই দুখনৰ পৰা আমি অকল ৰজা হৰ্ষ বা বিক্ৰমাদিত্যৰ বিষয়ে নহয়, সেই সময়ৰ পলিটিকেল চিটুৱেশ্যন কেনেকুৱা আছিল, সেই সময়ৰ এডমিনিষ্ট্ৰেটিভ ৰুলছ ৰেগুলেশ্যনবিলাক কেনেকুৱা আছিল, এই কথাবিলাকো আমি এই দুখন কিতাপৰ পৰা গম পাব পাৰোঁ। এতিয়া বায়'গ্ৰাফিকেল ৰাইটিংছবিলাকৰ এইখিনিত এটা ড্ৰবেকছ আছে। ড্ৰবেকছটো হৈছে, অৰ্থাৎ এটা অসুবিধা আছে, যিহেতু বায়'গ্ৰাফিকেল ৰাইটিংছবিলাক সাধাৰণতে ৰজাৰ পৃষ্ঠপোষকতাত তেওঁ কোৰ্ট পয়েটেই প্ৰস্তুত কৰিছিল, গতিকে বহু সময়ত এইবিলাক বায়াছ বুলি বিবেচিত হয়। কিন্তু তথাপিও এনেকুৱা নহয় যে তাৰ পৰা আমি সেই সময়ৰ প্ৰাচীন ইতিহাসৰ একো খবৰ নাপাওঁ, বহু সময়ত বায়াছ, কিন্তু তাৰ পৰাও আমি বহুত কথা গম পাব পাৰোঁ। তাৰপিছত আহিলে লোকেল হিষ্ট্ৰী। এইবিলাকৰ উপৰিও এইবিলাক এই চাইণ্টিফিক লিটাৰেচাৰ বা বায়'গ্ৰাফিকেল ৰাইটিংছ বা ইয়াৰ আগতে আমি যিবিলাক সাহিত্যৰ বিষয়ে আলোচনা কৰিলোঁ, ধৰ্মীয় সাহিত্য বা ধৰ্মনিৰপেক্ষ সাহিত্য, তাৰ উপৰিও আছে কিছুমান লোকেল হিষ্ট্ৰী, যেনে ৰাজতৰংগিনীখন প্ৰস্তুত কৰা হৈছিল কাশ্মীৰৰ ওপৰত, কলহনে প্ৰস্তুত কৰিছিল। এতিয়া ৰাজতৰংগিনীখন এখন প্ৰাচীন ভাৰতৰ অন্যতম সমল হিচাপে গণ্য হৈছে। ৰাজতৰংগিনীখনকে আমি প্ৰাচীন ভাৰতৰ এখনেই একমাত্ৰ বিজ্ঞানভিত্তিত লিখা এখন হিষ্ট্ৰী বুলি স্বীকাৰ কৰি লৈছে ইতিহাসবিদসকলে। ইয়াৰ উপৰিও আৰু আছে সংগম লিটাৰেচাৰ, অৰ্থাৎ দক্ষিণ ভাৰতৰ যিখিনি সংগম সাহিত্য, সেই সংগম সাহিত্যৰ পৰাও আমি প্ৰাচীন ভাৰতৰ ইতিহাসৰ বিষয়ে বহু কথা গম পাব পাৰোঁ। এতিয়া সংগম লিটাৰেচাৰখিনি কিনো? সংগম লিটাৰেচাৰখিনি একো নহয়, সংগম লিটাৰেচাৰখিনি হৈছে সেই সময়ৰ তামিল কবিতাৰ সংকলন। গতিকে এই কবিতাবিলাকৰ পৰাও আমি দক্ষিণ ভাৰতৰ ইতিহাসৰ বিষয়ে বহু কথা গম পাব পাৰোঁ। আমি ইতিমধ্যে ইণ্ডিজিনিয়াছ যিখিনি লিটাৰেচাৰ, অৰ্থাৎ স্থানীয় যিখিনি সাহিত্যগত সমল, সেইখিনিৰ বিষয়ে আলোচনা কৰিলোঁ। আমি এতিয়া ফৰেন লিটাৰেচাৰখিনিৰ বিষয়ে আলোচনা কৰিম। ফৰেন লিটাৰেচাৰো আকৌ আমি সাধাৰণতে দুটা ভাগত ভাগ কৰি ল'ব পাৰোঁ।
কিছুমান ফরেন লিটারেচার এনেকুৱা আছে যিবিলাক এজন ফরেন ট্রেভেলারে ভারতলৈ আহি তেওঁ এটা ভ্রমণ কাহিনী লিখি থৈ গৈছে। সেই ভ্রমণ কাহিনীটোকে আমি ফরেন লিটারেরি সোর্স হিসাবে ব্যবহার করছো। আকৌ এনেকুৱা কিছুমান ফরেন লিটারেচার আছে যিবিলাক যিজনে লিখিছে অর্থাৎ অথরজন ভারতলৈ অহা নাই কিন্তু তেওঁ বিভিন্ন তথ্য সংগ্রহ করে ভারতৰ ওপৰত এটা টুকা প্রস্তুত করেছে, তেনেকুৱা ফরেন লিটারেচারও আছে। এতিয়া যিটো প্রথম ভাগ অর্থাৎ ট্রেভেলারজন ভারতলৈ আহিছে আৰু তেওঁ এটা ফরেন একাউন্ট লিখি থৈ গৈছে, সেইখিনিৰ ভিতৰত আমাৰ মেগাস্টেনিছৰ ইন্ডিকা পৰে, পটলিমি, জৈগ্ৰাফি, প্লিনি, নেচাৰেল হিষ্ট্ৰি, এইখিনি তেওঁলোক ফরেন ট্রেভেলারসকলে প্রস্তুত করেছিল। তাৰ উপৰি আছে চাইনিজ পিলগ্ৰিমেজ যিখিনি বৌদ্ধ ধর্ম প্রচাৰৰ বাবে আহিছিল, তেওঁলোক সাধাৰণতে ফাহিয়েন আহিছিল, ইটছিং আহিছিল, তাৰপিছত আমাৰ হিউয়েনচাং আমাৰ যিখন একাউণ্ট প্ৰস্তুত কৰি থৈ গৈছিল সেইখন হৈছে চুইকি। এইখনৰ পৰা আমি ৰজা হৰ্ষবৰ্ধনৰ সময়ৰ ৰাজনৈতিক বা প্ৰশাসনিক বা ইকনমিক এইবিলাক কথা গম পাব পাৰোঁ। হিউয়েনচাঙৰ একাউণ্টৰ পৰা আমি পুৰণি কামৰূপৰ বিষয়েও কিছু কথা গম পাব পাৰোঁ। ইয়াৰ উপৰিও যিবিলাক সাহিত্যগত সমল একাউণ্টেণ্ট যেন ইয়ালৈ নহাকৈ প্ৰস্তুত কৰিছিল তেওঁলোকৰ ভিতৰত আমি গ্ৰীক ট্ৰেভেলাৰ হেৰডটাছৰ কথা ক'ব পাৰোঁ আৰু তাৰানাথৰ কথা ক'ব পাৰোঁ যিজন টিবেটিয়ান এজন স্কলাৰ আছিল। এই যিবিলাক ফৰেন লিটাৰেৰী চ'ৰ্চেছ তাৰ ভিতৰত আৰু এটা আছে মহমেদান লিটাৰেৰী চ'ৰ্চেছবিলাক, অৰ্থাৎ যেতিয়া মহমেদান ইনভেশ্যনবিলাক হৈছিল ভাৰতত তেওঁলোকৰ লগত একো একোজন স্কলাৰ আহিছিল আৰু তেনেকৈ এজন আহিছিল আলবেৰিনিও তেওঁ এখন নিজৰ একাউণ্ট প্ৰস্তুত কৰি থৈ গৈছে যিখনৰ পৰা আমি সেই সময়ৰ হিন্দু ব্যৱহাৰ কেনেকুৱা আছিল বা আমাৰ প্ৰশাসনিক ব্যৱস্থা কেনেকুৱা আছিল সেই কথাবিলাক আমি গম পাব পাৰোঁ বা আমাৰ সেই সময়ৰ বিজ্ঞানৰ যিটো পৰিস্থিতি বিজ্ঞান সাহিত্য ডেভেলপ হৈছিল নে নাই বা বৈজ্ঞানিক আমাৰ চিন্তা চৰ্চা চলিছিল নে নাই সেই কথাবিলাক আলবেৰিনিৰ এই কিতাপখনৰ পৰা আমি গম পাব পাৰোঁ। এতিয়া আহোঁ আমি সমলৰ দ্বিতীয়টো ভাগলৈ, সেইটো হৈছে আৰ্কিঅ'লজিকেল চ'ৰ্চেছ। ইতিহাসবিদসকলে কয় যে আৰ্কিঅ'লজিকেল চ'ৰ্চেছ আৰ দ্য বেকবোন অফ হিষ্ট'ৰিয়'গ্ৰাফি, অৰ্থাৎ ইতিহাস লিখিবৰ বাবে আৰ্কিঅ'লজিকেল চ'ৰ্চখিনি অৰ্থাৎ প্ৰত্নতাত্ত্বিক সমলখিনি আমি মেৰুদণ্ড হিচাপে ব্যৱহাৰ কৰিব পাৰোঁ। অৰ্থাৎ লিটাৰী চ'ৰ্চেছবিলাকৰ কেতিয়াবা কি হয়, লিটাৰী চ'ৰ্চেছবিলাক যিহেতু কোনোবা এজন নিৰ্দিষ্ট লিখকে প্ৰস্তুত কৰা, গতিকে বহু সময়ত সেই লিটাৰী চ'ৰ্চবিলাক পক্ষপাতিতাটো দেখা যায়, অৰ্থাৎ বহু সময়ত বায়াছ হয়। কিন্তু আৰ্কিঅ'লজিকেল চ'ৰ্চেছবিলাকত তেনেকুৱা কোনো কথা নাথাকে, আৰ্কিঅ'লজিকেল চ'ৰ্চবিলাক আমি নিৰ্দিষ্ট এটা ফৰ্মত পাওঁ, সেই গতিকে তাত কোনো বায়াছনেছৰ কথা নাথাকে। গতিকে এই আৰ্কিঅ'লজিকেল চ'ৰ্চখিনিক আমি সমলৰ মেৰুদণ্ড হিচাপে ব্যৱহাৰ কৰিব পাৰোঁ। এতিয়া আৰ্কিঅ'লজিকেল চ'ৰ্চবিলাকৰ আকৌ তিনিটা ভাগ আছিল। প্ৰথম ভাগটো হৈছে ইনস্ক্ৰিপশ্যন বা ইপিগ্ৰাফি অৰ্থাৎ লিপি, তাৰপিছত আহিলে কইনছ অৰ্থাৎ নিউমিছমেটিক, তাৰপিছত আকৌ মেটেৰিয়েল ৰিমেইনছ অৰ্থাৎ ভগ্নাৱশেষবিলাক। এতিয়া ইনস্ক্ৰিপশ্যন বা ইপিগ্ৰাফি অৰ্থাৎ লিপিবিলাক কোনবিলাক, যেতিয়া কোনোবা এজন ৰজাই তেওঁ কিছুমান ৰাজ্য জয় কৰি আহিছে বা তেওঁ কোনোবা মন্দিৰক বা মছজিদক কোনোবা মাটি ভূমিদান কৰিছে তেতিয়া তেওঁ এখন ইনস্ক্ৰিপশ্যন অৰ্থাৎ লিপি গ্ৰান্ট কৰিছিল। তেতিয়া সেই ইনস্ক্ৰিপশ্যনবিলাকৰ পৰা আমি সেই সময়ৰ ৰজাজনৰ খবৰ গম পাওঁ। কেতিয়াবা আকৌ এনেকুৱা হয় ৰজাজনে কিছুমান এডমিনিষ্ট্ৰেটিভ নতুন পলিচি লৈছে অৰ্থাৎ প্ৰশাসনৰ নতুন কিছুমান পলিচি তেওঁ এডপ্ট কৰিছে, সেইবিলাক ৰাইজৰ মাজত পাব্লিকৰ মাজত জনাবৰ কাৰণেও তেওঁ ইনস্ক্ৰিপশ্যন গ্ৰান্ট কৰে অৰ্থাৎ লিপি লিখে। গতিকে সেই ইনস্ক্ৰিপশ্যনবিলাকৰ পৰা আমি সেই সময়ৰ পলিটিকেল পৰিস্থিতিটো গম পাওঁৱেই, তাৰ উপৰিও আমি এডমিনিষ্ট্ৰেটিভ খবৰ গম পাওঁ, প্ৰশাসনিক কাম কাজৰ বিষয়ে গম পাওঁ, বা সেই সময়ৰ ধৰ্মীয় সংক্ৰান্তত ভূমিদান হৈছিল নেকি সেই বিষয়েও আমি গম পাব পাৰোঁ। এতিয়া লিপিবিলাক সাধাৰণতে প্ৰাচীন ভাৰতত সংস্কৃত, পালি, প্ৰাকৃত এইবিলাক ভাষাতে প্ৰস্তুত কৰা হৈছিল। আকৌ লিপিবিলাক ক'ত লিখা হৈছিল সেইটোও এটা ডাঙৰ প্ৰশ্ন। লিপিবিলাক সাধাৰণতে গুহাৰ বেৰত বা কেতিয়াবা কিছুমান খুঁটাত বা আকৌ কেতিয়াবা অকল ইনস্ক্ৰিপশ্যনখনকে এখন তামৰ ফলিত লিখি প্ৰস্তুত কৰিছিল। গতিকে এই ইনস্ক্ৰিপশ্যনবিলাকৰ পৰা অৰ্থাৎ ইপিগ্ৰাফিৰ পৰা আমি সেই সময়ৰ
কোন ৰজা আছিল সেইটো গম পাব পাৰোঁ, তেওঁ টাইম পিৰিয়ডটো গম পাব পাৰোঁ, তেওঁ কোন সময়ৰ পৰা কোন সময়লৈ ৰাজত্ব কৰিছিল বা সেই সময়ৰ কি ভাষা ব্যৱহাৰ হৈছিল সেই বিষয়ে আমি গম পাব পাৰোঁ, বা তেওঁ যিবিলাক প্ৰশাসনিক পলিচি নতুন কিবা পলিচি লৈছে নেকি সেই বিষয়ে গম পাব পাৰোঁ। আকৌ অশোকৰ দিনত কি হৈছিলে, অশোকান ইনস্ক্ৰিপশ্যনৰ সময়ত অশোকে যেতিয়া বুদ্ধ ধৰ্ম অৱলম্বন কৰিছিল তেতিয়া অশোকে বুদ্ধ ধৰ্ম প্ৰচাৰ কৰিবৰ কাৰণে তেওঁ বহুত পিলাৰ ৰাজ্যৰ চুকে কোণে পিলাৰ বনাই তাত ইনস্ক্ৰিপশ্যন লিখা আৰম্ভ কৰিছিল, তাত বুদ্ধৰ বাণীবিলাক তেওঁ প্ৰচাৰ কৰিছিল। তেতিয়া সেই ৰজাজনৰ আমি ধৰ্মীয় ভাৱধাৰাৰ কথাও গম পাব পাৰোঁ। তাৰপিছত আকৌ এখন ইম্পৰ্টেণ্ট ইনস্ক্ৰিপশ্যন হৈছে আলাহাবাদ পিলাৰ ইনস্ক্ৰিপশ্যন, সেইখনো এখন প্ৰশস্তি বুলি আলাহাবাদৰ প্ৰশস্তি বুলি কোৱা হয়। গতিকে এই ইনস্ক্ৰিপশ্যনবিলাক প্ৰাচীন ইতিহাসৰ এটা অন্যতম সমল। তাৰপিছত আহিলে কইন বা নিউমিছমেটিক মুদ্ৰা। মুদ্ৰাৰ পৰা আমি কি গম পাব পাৰোঁ সেই সময়ৰ, মুদ্ৰানো কেনেকৈ প্ৰাচীন ভাৰতৰ ইতিহাস অধ্যয়নৰ এটা সমল হ'ব পাৰে। মুদ্ৰা সাধাৰণতে এজন ৰজাৰ নিজৰ প্ৰতিচ্ছবি থাকে মুখটোত, বা তেওঁ সেই সময়টো তাত মেনশ্যন থাকে, বা তাত যিটো লেংগুৱেজ ইউজ কৰিছে অৰ্থাৎ ভাষা যিটো ব্যৱহাৰ কৰিছে সেই ভাষাটো আমি গম পাব পাৰোঁ। আকৌ তাৰ উপৰিও কেতিয়াবা তেওঁ ৰজাজন কোন ধৰ্মৰ প্ৰতি অনুৰাগী সেই বিষয়েও আমি গম পাব পাৰোঁ, যিহেতু তেওঁ তাৰ তেওঁ লগতেই মানে তেওঁ নিজৰ ফটোৰ লগতে সেই নিৰ্দিষ্ট ধৰ্মৰ গুৰুজনৰো ফটো দিয়া থাকে। গতিকে সেই সময় ধৰ্মীয় অৱস্থাৰ বিষয়েও আমি কইনছৰ পৰা গম পাওঁ। তাতোতকৈ ইম্পৰ্টেণ্ট কথা হ'ল কইনছৰ পৰা আমি সেই সময় অৰ্থনীতিৰ বিষয়ে গম পাব পাৰোঁ, কাৰণ কইনছবিলাক মুদ্ৰাবিলাক কপাৰ ৰূপৰ বা সোণৰ এই তিনিটা মেটেৰিয়েলত উপলব্ধ আছিল। গতিকে যদি ৰজাজনৰ অৰ্থনৈতিক অৱস্থা সবল তেতিয়া তেওঁ নিশ্চয় সোণৰ মুদ্ৰা ইছ্যু কৰিব, বা যদি তেওঁ অৱস্থা ইমান অৰ্থনৈতিক অৱস্থা ইমান ভাল নহয় তেতিয়া তেওঁ নিশ্চয় কপাৰৰ মুদ্ৰা প্ৰচলন কৰিব। গতিকে সেই সময়ৰ কইনছৰ পৰা আমি এইবিলাক কথা গম পাব পাৰোঁ। তাৰপিছত আহিলে মেটেৰিয়েল ৰিমেইনছ, মেটেৰিয়েল ৰিমেইনছ অৰ্থাৎ ভগ্নাৱশেষ। এতিয়া ভগ্নাৱশেষবিলাক হ'ল যে ৰাজহাউলি এটাৰ ভগ্নাৱশেষ হ'ব পাৰে, বা এটা মছজিদৰ ভগ্নাৱশেষ হ'ব পাৰে, বা এটা মন্দিৰৰ ভগ্নাৱশেষ হ'ব পাৰে, অৰ্থাৎ কোনো এটা নিৰ্দিষ্ট বিল্ডিঙৰ অৰ্থাৎ অট্টালিকাৰ যিবিলাক অৱশেষ থাকি গৈছে সেইবিলাকেই হৈছে ভগ্নাৱশেষ। এতিয়া সেই ভগ্নাৱশেষবিলাকৰ পৰা আমি সেই সময়ত কি মেটেৰিয়েল ইউজ কৰিছিল বিল্ডিংটো বনাওঁতে, অৰ্থাৎ অট্টালিকাটো বনাওঁতে কি মেটেৰিয়েল ইউজ কৰা হৈছিল সেই বিষয়ে গম পাব পাৰোঁ, বা তাতো বহুত বেৰবিলাকত কিছুমান ছবি খোদিত থাকে, কেতিয়াবা ধৰ্মীয় সংক্ৰান্ততো খোদিত থাকে, বা কেতিয়াবা এনেকুৱা হয় ৰজাজন বিদেশত ভ্ৰমণ কৰি আহিছে, তেওঁ তাৰ পৰা কিছুমান ইনফ্লুয়েঞ্চ হৈ আহিছে, সেই বস্তুবিলাকো তাত খোদিত থাকে, বা কেতিয়াবা কোনো মহৎ লোকৰ অৰ্থাৎ ধৰ্মীয় কিছুমান বাণী তাত লিপিবদ্ধ থাকে। অৰ্থাৎ সেই মেটেৰিয়েল ৰিমেইনছবিলাকৰ পৰা আমি সেই সময়ৰ অৰ্থনৈতিক অৱস্থাটো গম পাব পাৰোঁ, কি মেটেৰিয়েল ইউজ কৰিছিল, যে পকী ইটানে কেঁচা ইটানে, বা মেটেৰিয়েলটো ভেলু কেনেকুৱা, গতিকে সেই ইকনমিক অৱস্থাটোৰ বিষয়ে আমি গম পাব পাৰোঁ। নেক্সট আমি গম পাব পাৰোঁ ৰজাজনৰ ধৰ্মীয় অৱস্থাৰ বিষয়ে গম পাব পাৰোঁ, বা বিল্ডিংটোৰ ষ্ট্ৰাকচাৰ কেনেকুৱা আছিল, অট্টালিকাটো বনাওঁতে ক'ৰ পৰা ইনফ্লুয়েঞ্চ হৈছিল, কেতিয়াবা এনেকুৱা হয় যে গ্ৰীক দেশৰ কিছুমান অট্টালিকাৰ ডিজাইন ইনফ্লুয়েঞ্চ হৈ আমাৰ ইয়াত ধৰক তেনেকুৱা অট্টালিকা বনাইছে, বা চাইনাৰ কিছুমান অট্টালিকাৰ পৰা ইনফ্লুয়েঞ্চ হৈ আমাৰ ইয়াত বিল্ডিং তেনেকুৱাকৈ বনাইছে, গতিকে সেই সময়ৰ এই কথাবিলাক আমি গম পাব পাৰোঁ। এতিয়া ধৰক আমাৰ সেইটো অৱশ্যে আমাৰ মেডিয়েভেল হিষ্ট্ৰীত পৰে, তথাপিও আমাৰ যিখিনি শিৱসাগৰৰ যিখিনি মেটেৰিয়েল ৰিমেইনছ সেইখিনিৰ পৰা আমি আহোম ডাইনেষ্টিটোৰ বিষয়ে বহু কথা গম পাব পাৰোঁ। এতিয়া আমি এই অধ্যায়টোৰ পৰা অৰ্থাৎ প্ৰাচীন ভাৰতৰ ইতিহাসৰ সমলসমূহ আমি শেষৰ পৰ্যায় পালোহি। তাত দিয়া আমি আলোচনা কৰিলোঁ যে ইতিহাসৰ প্ৰাচীন ভাৰতৰ ইতিহাসৰ সমলক আমি দুটা ভাগত ভাগ কৰিব পাৰোঁ। প্ৰথমটো হ'ল লিটাৰী চ'ৰ্চেছ অৰ্থাৎ সাহিত্যগত সমল, আৰু দ্বিতীয়টো হৈছে প্ৰত্নতাত্ত্বিক সমল বা পুৰাতাত্ত্বিক সমল, এইটো হৈছে আৰ্কিঅ'লজিকেল চ'ৰ্চেছ। লিটাৰী চ'ৰ্চেছবিলাকৰো আকৌ বিভিন্ন ভাগ আছে, ৰিলিজিয়াছ লিটাৰেচাৰ আৰু ছেকুলাৰ লিটাৰেচাৰ। ৰিলিজিয়াছ লিটাৰেচাৰো আকৌ বেলেগ বেলেগ ভাগ আছে, সেইখিনি আমি ইতিমধ্যে আলোচনা কৰিলোঁ, বা ছেকুলাৰ লিটাৰেচাৰো বেলেগ বেলেগ ভাগ আছে, সেইবিলাকৰো ইতিহাসলৈ অৱদান আমি ইতিমধ্যে আলোচনা কৰিলোঁ। তাৰ পাছত আহিলে আপোনাৰ আৰ্কিঅ'লজিকেল চ'ৰ্চেছবিলাক,
আর্কিঅলজিক্যাল সোর্সেসৰ বিষয়ে আমি ইতিমধ্যে আলোচনা কৰিলোঁ যে আর্কিঅলজিক্যাল সোর্সেস তিনিটা ভাগত ভাগ কৰিব পাৰি, ইনস্ক্রিপশন, কইন আৰু মেটেৰিয়েল ৰিমেইন। এই প্ৰতিটো ভাগৰে নিজা নিজা বৈশিষ্ট্য আছে আৰু প্ৰতিটো ভাগৰে ইতিহাসলৈ বেলেগ বেলেগ ধৰণে অৱদান আছে। গতিকে সমলবিলাকৰ অবিহনে আমি কোনো ইতিহাস অধ্যয়ন কৰিব নোৱাৰোঁ। আজি আমি প্ৰাচীন ভাৰতৰ ইতিহাসৰ সমলৰ বিষয়ে আলোচনা কৰিছোঁ, কিন্তু যিকোনো ইতিহাস অধ্যয়ন কৰিবলৈ হ'লে প্ৰথমতে আমি সেই ইতিহাসৰ সমলবিলাক অধ্যয়ন কৰিব লাগিব, তাৰ পাছতহে আমি সেই দেশখনৰ ইতিহাসৰ বিষয়ে জানিব পাৰিম।